সাবধান, আপোনালৈ আহিব পাৰে ফোন, লুটি নিব পাৰে আপোনাৰ হাঁচতীয়া ধন, বহিৰাষ্ট্ৰ লোকৰ ধন লুটি আৰক্ষীৰ জালত ভুৱা কল চেণ্টাৰৰ কৰ্মী। কিন্তু কেনেকৈ গুৱাহাটীৰ পৰা বহিৰাষ্ট্ৰৰ ধন লুটিছিল কল চেণ্টাৰটোৱে? প্ৰতিদিনেই দেশত বৃদ্ধি পাইছে চাইবাৰ অপৰাধজনিত ঘটনা। বহু লোকৰ পৰা লাখ লাখ টকা লুট কৰি আছে চাইবাৰ অপৰাধীয়ে। এইবাৰ চকু বহিৰাষ্ট্ৰ লোকৰ ধনৰ ওপৰত। বহিৰাষ্ট্ৰৰ ধন লুটি আৰক্ষীৰ জালত পৰিল ভুৱা কল চেণ্টাৰৰ কেইবাগৰাকী কৰ্মী। মহানগৰীৰ হাতীগাঁৱৰ এইটো এপাৰ্টমেণ্টতেই অবৈধভাৱে চলাই আছিল এই কল চেণ্টাৰটো। কলকাতাৰ পৰা নিয়ন্ত্ৰণ হৈছিল ভুৱা কল চেণ্টাৰটো। বুধবাৰে নিশা আৰক্ষীয়ে কল চেণ্টাৰটোত অভিযান চলাই লাভ কৰিছে বহু আপত্তিজনক তথ্য। চাইবাৰ অপৰাধত গ্ৰেপ্তাৰ কৰিছে কল চেণ্টাৰটোৰ স্বত্বাধিকাৰী জাহিদ আহমেদক। লগতে ঘটনাৰ সৈতে জড়িত কলকাতাৰ আন তিনিগৰাকী যুৱক যুৱতী ক্ৰমে পংকজ দেৱনাথ, অৰবিন্দ বেলগ্ৰামী, অংকিতা শৰ্মা ৰয়ক আটক কৰিছে আৰক্ষীয়ে। আৰম্ভ কৰিছে প্ৰাৰম্ভিক তদন্ত। কিন্তু কেনেকৈ বহিৰাষ্ট্ৰৰ লোকৰ পৰা ধন সৰকাইছিল এই চক্ৰটোৱে? শুনক আৰক্ষীৰ মুখেৰে। যেনেকৈ এজন মানুহক কল কৰি পেলাই কৈছে যে আপোনাৰ ইণ্টাৰনেটটো প্ৰাইভেট হৈ থকা নাই, পাব্লিক হৈ গৈছে, গতিকে চিকিউৰ নাই, গতিকে চিকিউৰিটি কৰিবৰ কাৰণে আপুনি যদি ইয়েছ বুলি কয় তেতিয়াহ'লে আমি আপোনাক প্ৰডাক্ট এটা দিম, চিকিউৰ কৰিম। সেই তেনেকৈ কিছুমান কথা কৈ পেলাই তেওঁলোকে মানুহজনক ফুচলাই লয় আৰু তাৰপিছত তেওঁলোকে ফ্ৰডুলেণ্ট এক্টিভিটি যিখিনি হয়, এতিয়া পইচা পাতি যি ট্ৰানজেকশ্যন হৈছে সেইবোৰো আমি চাবলৈ আছে। ইতিমধ্যে আৰক্ষীয়ে কল চেণ্টাৰটোৰ বিৰুদ্ধে এটা গোচৰ ৰুজু কৰিছে। কিন্তু কলকাতাৰ পৰা কেনেকৈ নিয়ন্ত্ৰণ হৈ আছিল এই ভুৱা কল চেণ্টাৰটো? এতিয়ালৈ কিমান টকা সৰকালে এই চক্ৰটোৱে? আৰু কোন কোন ব্যক্তি জড়িত আছে এই বিশাল নেটৱৰ্কটোৰ লগত? আৰক্ষীৰ তদন্তৰ পিছতহে পোহৰলৈ আহিব আৰু বহু গোপন তথ্য। কিন্তু বেছি কথা হ'ল যে আমাৰ ইয়াতে যিটো কল চেণ্টাৰ চলি আছে তাৰ চলাবৰ কাৰণে কোনো পাৰ্মিশ্যন নাই, গতিকে সেইকাৰণে আমি আজি এতিয়া এটা এজাহাৰ দিয়া হৈছে আৰু কেছ এটা ৰেজিষ্টাৰ কৰা হৈছে। ৰেজিষ্টাৰ কৰি তদন্ত ক্ৰমে আমি গম পাম ফাৰ্ডাৰ আৰু কি কি এক্টিভিটিজ আছে তেওঁ। কেমেৰা পাছত হেমন্ত ডেকাৰ সৈতে সন্তি দাসৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।